উত্তৰ পাছতে এবাৰ উত্তপ্ত অসম মিজোৰাম সীমান্ত অসমৰ ভূমি দখলৰ চেষ্টা মিজোৰ পুৱতি নিশা অসমৰ সীমান্তত প্ৰৱেশ কৰি অসমীয়াক উৎখাত কৰি ভূমি দখলৰ অপচেষ্টা মিজো বাহিনী আৰু ইয়াৰ পাছতেই উত্তপ্ত হৈ পৰিল কাছাৰৰ অসম মিজোৰাম সীমান্ত অসম মিজোৰাম সীমান্তৰ পৰা দুই কিলোমিটাৰ ভিতৰলৈ সোমাই আহিল মিজো বাহিনী কাছাৰৰ লাইলাপুৰত প্ৰৱেশ কৰি অসমীয়াৰ ব্যৱসায়িক প্ৰতিষ্ঠানসহ ঘৰ বাৰী জ্বলাই দি অসমক উৎখাত কৰাৰ অপচেষ্টা চলালে মিজো বাহিনীয়ে আৰু আন্ধাৰৰ সুযোগ গ্ৰহণ কৰি মিজো বাহিনীয়ে জ্বলাই দিলে তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ইয়াৰ পাছতেই এতিয়া আতংকিত হৈ পৰিছে সীমান্তৰ অসমীয়া ৰাইজ মিজো বাহিনীয়ে এই ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ পিছতেই সীমান্তবাসীয়ে খবৰ দিলে আৰক্ষীক আৰু খবৰ লাভ কৰাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হ'লগৈ কাছাৰ আৰক্ষী দুষ্কৃতিকারী একটা মানে চেষ্টা করছে জ্বালানোর জিনিসপত্র জ্বালাইছে তারপরে বাস টাস পাচ্ছে তো যার দোকানও এফআইআর দিচ্ছে আমরা তদন্ত করতেছি যেই দুষ্কৃতি হোক তারা ধরা হইব এটা আমরা আসামের মাঠে এখানে দোকানে এখানে সব কোনো ধরনের বদমাশি বলে এটা বরদাস্ত করা হবে যারাই করছে এটা বার করা হবে তাদের উপরে আইনি ব্যবস্থা নেওয়া হবে আপনারা সতর্ক থাকবেন আপনারা জানবেন জানাবেন যদি কেউ আপনারা জানেন যে কে করছে কি কথা আমাদেরকে জানাবেন ঠিক আছে উল্লেখযোগ্য যে ইয়ার পূর্বেও মিজোরাম সীমান্তত কেবা মাস ধরে আগ্রাসন চলাবলৈ চেষ্টা করে আহিছে মিজো বাহিনীয়ে কেইদিনমান পূর্বেও মিজো বাহিনীয়ে অসমৰ ভূমিত প্ৰৱেশ কৰি দখলৰ চেষ্টা চলাইছিল মিজো বাহিনীয়ে ব্যুরো রিপোর্ট মাই নিউজ এনি Years Engineering Diploma Level Courses GIT Guwahati Guwahati College Road Bamuni Madam Guwahati 21 Other branch is available at GIT Nogaon National Highway 36 Morikolong Nogaon Assam